আজি কেইদিনমানৰ আগত অসম চৰকাৰে এটা নতুন নিৰ্দেশনা জাৰি কৰিছে। আপোনাৰ হাতত যদি এখন বাৰ্থ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে সকলোবোৰ কাম বাৰ্থ চাৰ্টিফিকেটখনৰ জৰিয়তে কৰিব পাৰিব, চৰকাৰী হওক বা বেচৰকাৰী। এই চাৰ্টিফিকেটখন যদি আপোনাৰ লগত আছে তেতিয়াহ'লে আপুনি কোনো ধৰণৰ ডকুমেণ্ট লগত লৈ ফুৰিব নালাগে। এই চাৰ্টিফিকেটখন দেখুৱাই দিলে আপোনালোকে সকলোবোৰ কাম কৰিবলৈ পাৰিব। গতিকে এই চাৰ্টিফিকেটখন যদি আপোনাৰ লগত নাই, কেনেদৰে আপোনালোকে নিজৰ মোবাইলৰ সহায়তে মাত্ৰ 10 টকাত অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব, আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ লগত আলোচনা কৰিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰমেশ্যনবোৰ বিষয়ে আপোনালোকে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব। বাৰ্থ চাৰ্টিফিকেটখন আপোনালোকে আবেদন কৰিবলৈ প্ৰথমতে আপোনালোকৰ ব্ৰাউজাৰত সাৰ্চ কৰিব সেৱাৰ সেতু, আৰু সেৱাৰ সেতুটো সাৰ্চ কৰাৰ পিছতে ইয়াত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে সেৱাৰ সেতু। সেৱাৰ সেতুত ক্লিক কৰিলে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আৰু সেৱাৰ সেতু অফিচিয়েল ৱেবছাইটটো খোল খাই যাব। আৰু এই ৱেবছাইটটোৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ, আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব। আৰু এই ৱেবছাইটটোত আপোনালোকে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব আৰু পেজটো স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে সাৰ্চ কৰা এটা অপশ্যন দেখা পাব আৰু এই সাৰ্চত আপোনালোকে এবাৰ ক্লিক কৰিব। সাৰ্চত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে টাইপ কৰিব বাৰ্থ চাৰ্টিফিকেট, বাৰ্থ বুলি টাইপ কৰি দিলে হৈ যাব। ইয়াৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত আৰু ইয়াত আপোনালোকে দেখা পাইছে ৰিকুৱাৰমেণ্ট। সো ৰিকুৱাৰমেণ্টত ক্লিক কৰিলে আপোনালোকৰ কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াত আপোনালোকে দেখা পাব। সো আপোনালোকে প্ৰয়োজন হ'লে ৰিকুৱাৰমেণ্টকেইটা চাই ল'ব। ইয়াৰ পিছত আপোনালোকে ছাইডত দেখা পাই আছে এপ্লাই বুটম। সো এপ্লাই বুটমত আপোনালোকে ক্লিক কৰি দিব। এপ্লাই বুটমত ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এখন ফৰ্ম খোল খাব। ইয়াত আপোনালোকে কেনেদৰে এটা একাউণ্ট বনাই ল'ব পাৰিব অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ। সেই ভিডিঅ'টোৰ লিংক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম, আপোনালোকে তাৰ পৰা গৈ পেলাই সেই ভিডিঅ'টো চাই লৈ পেলাই আপোনালোকে এটা একাউণ্ট বনাই ল'ব। আৰু একাউণ্টটো বনোৱাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে চিটিজেনত ইয়াত আপোনালোকৰ যিটো মোবাইল নাম্বাৰ হয়, মোবাইল নাম্বাৰটো এণ্টাৰ কৰি পেলাই ইয়াত আপোনালোকে যিটো কেপচা কোড দেখিছে কেপচা কোডটো আপোনালোকে ফিল কৰিব। ফিল কৰি পেলাই আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা OTP আহিব আৰু সেই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰাৰ পিছতে আপোনালোকৰ একাউণ্টটো লগইন হৈ যাব আৰু লগইন হোৱাৰ পিছতে আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখন এপ্লাই কৰিবলৈ পাৰিব। ইয়াৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে স্কিপ নাও। সো স্কিপ নাওত ক্লিক কৰি দিব। ইয়াৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত আৰু ইয়াত আপোনালোকে দেখা পাইছে আপোনালোকৰ কিমান টকা কাটিব আৰু কিমান দিনৰ ভিতৰত আপোনালোকে চাৰ্টিফিকেটখন লাভ কৰিব, সকলোবোৰ তথ্য দি আছে, এইখিনি আপোনালোকে চাই ল'ব। ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিলে দেখা পাব এপ্লিকেণ্ট মানে আবেদনকাৰীৰ নাম। সো ইয়াত যিজন ব্যক্তিৰ বাবে আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখন বনাব বিচাৰিছে তেখেতৰ নাম নহয়, যিজন ব্যক্তিয়ে এই চাৰ্টিফিকেটখন আবেদন কৰিছে মাকেই হওক বা দেউতাকেই হওক তেখেতৰ নামটো দিব লাগিব। দিয়াৰ পিছত তেখেতৰ যিটো লিংগ হয় লিংগটো দিব, মেল ফিমেল। ইয়াৰ পিছত তেখেতৰ মোবাইল নাম্বাৰটো শ্ব' কৰিব, যদি ইমেইল ID আছে ইমেইল IDটো দি দিব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে নৱজাতকৰ লগত সম্বন্ধ। সো ইয়াত যিটো হয় আপোনালোকে দি দিব। ইয়াত কেইবাটাও অপশ্যন দিয়া আছে, এই অপশ্যনকেইটাৰ পৰা আপোনালোকে চাই ল'ব। চাই লোৱাৰ পিছত পান কাৰ্ডৰ নাম্বাৰটো আছে যদি দি দিব। দিয়াৰ পিছত ইয়াত দেখা পাইছে এণ্টাৰ আদাৰ ৰিলেশ্যনশ্বিপ। সো ইয়াত অন্য সম্পৰ্ক আছে যদি ইয়াত আপোনালোকে দি দিব। দিয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখা পাব নেম অফ দ্য নিউ বৰ্ণ, মানে যিজনৰ বাবে আপোনালোকে বাৰ্থ চাৰ্টিফিকেটখন আবেদন কৰিছে তেখেতৰ নামটো ইয়াত আপোনালোকে দিব লাগিব। ইয়াৰ পিছত দেখা পাই আছে আপোনালোকে জন্ম তাৰিখ। সো ইয়াত আপোনালোকে ক্লিক কৰিলে এখন কেলেণ্ডাৰ আহিব। এই কেলেণ্ডাৰখনৰ পৰা আপোনালোকে জন্ম তাৰিখটো চিলেক্ট কৰি ল'ব। জন্ম তাৰিখটো চিলেক্ট কৰাৰ পিছত ইয়াত দিয়া আছে নৱজাতকৰ লিংগ, মানে যিজন ল'ৰা বা ছোৱালীৰ বাবে আপোনালোকে জন্মৰ প্ৰমাণ পত্ৰ মানে বাৰ্থ চাৰ্টিফিকেটখন আবেদন কৰিব বিচাৰিছে তেখেতৰ লিংগটো কি, যদি ল'ৰা হয় ল'ৰা দিব, যদি ছোৱালী হয় ছোৱালী। ইয়াৰ পিছত দিয়া আছে পিতৃৰ নাম, তেখেতৰ পিতৃৰ নাম কি হয় ইয়াত আপোনালোকে টাইপ কৰি দিব। ইয়াৰ পিছত দেখা পাইছে মাতৃৰ নাম। সো তেখেতৰ মাতৃৰ নাম কি ইয়াত আপোনালোকে টাইপ কৰি দিব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে নৱজাতকৰ জন্মস্থান, যদি হস্পিটেলত হৈছে হস্পিটেল, ঘৰত যদি হয় হাউচ দিব। ইয়াৰ পিছত যদি হস্পিটেল হৈছে হস্পিটেলখনৰ নামটো দি দিব ইয়াত আপোনালোকে। ইয়াৰ পিছত হস্পিটেলখনৰ এড্ৰেছটো সম্পূৰ্ণ এড্ৰেছটো ইয়াত আপোনালোকে ভৰাব লাগিব। আৰু তলত দেখা পাইছে আপোনালোকে পলম হোৱা কাৰণ, কি কাৰণে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেটখন বনাবলৈ পলম হৈছিলে সেইটো দি দিব ইয়াত আপোনালোকে। তাৰ ৰিজনটো কি হয়, পলম হোৱাৰ ৰিজনটো ইয়াত আপোনালোকে দি দিব।
ইয়াৰ পিছত আপোনালোকে দেখা পাইছে আদাৰ ডিটেইলছ মানে অন্যান্য তথ্য ইয়াত আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো ভৰাব পাৰিব নিশ্চয় আপোনালোকে ইয়াত ষ্টেটটো দি আছে আসাম ডিস্ট্ৰিক্টটো দি দিব সাব ডিস্ট্ৰিক্ট সাৰ্কুল অফিচ ভিলেজ নেম পিন কোড এইখিনি একেবাৰে সহজ আপোনালোকে এইখিনি চাই দি দিব মই এইখিনি দেখুৱাই নাথাকো কাৰণ এইখিনি দেখুৱাই থাকিলে ভিডিওটো বহুত দীঘলীয়া হৈ যাব সকলোবোৰ ডিটেইলছ ফিল কৰাৰ পিছত তলত দেখা পাব 7 নেক্সট সো 7 নেক্সটত আপোনালোকে ক্লিক কৰিব 7 নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা অপচন আহিব ইয়াত আপোনালোকক ইয়েস আৰু কেনসেল দেখুৱাই আছে সো ইয়াত আপোনালোকে ইয়েস বুটামটোত ক্লিক কৰিব ইয়েস বুটামটোত ক্লিক কৰাৰ পিছতে আপোনালোকক পুনৰ এটা নতুন পেজলৈ ৰিডাইৰেক্ট কৰিব ইয়াত আপোনালোকৰ ডকুমেণ্টখিনি আপলোড কৰিব দিব সো ডকুমেণ্টখিনি আপোনালোকে পিডিএফ ফৰমেটত বনাই ৰাখিব আৰু ইয়াৰ যেটো সাইজ হয় সাইজটো আপোনালোকে 200 KB ভিতৰত আপোনালোকে বনাই ৰাখিব সো ইয়াত প্ৰথমতে দিছে ৰেজিষ্টাৰ হস্পিটেল গভৰ্ণমেণ্ট হক বা প্ৰাইভেটৰ পৰা যিখন সাৰ্টিফিকেট দিয়ে সেই সাৰ্টিফিকেটখন ইয়াত আপলোড কৰিব লাগিব ব্ৰাউজাৰত গৈ পেলাই আপোনালোকে নিজৰ ফাইলত যেটো ফোল্ডাৰত আছে সেই ফোল্ডাৰটো সিলেক্ট কৰি পেলাই আপোনালোকে সেই সাৰ্টিফিকেটখন আপলোড কৰি দিব ইয়াৰ পিছত দি আছে স্কুল সাৰ্টিফিকেট বা এডমিট কাৰ্ড ইয়াৰ পৰা আপোনালোকে স্কুল সাৰ্টিফিকেট বা এডমিট কাৰ্ডখন দি দিব ইয়াৰ পিছত কোৰ্ট এফিডেভিট এখন লাগিব আপোনাৰ ৰিজনটো কি কাৰণে আপোনালোকৰ সাৰ্টিফিকেটখন বনাওতে পলম হৈছে হেতু এটা দি দিব দিয়াৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে এনি আদাৰ ডকুমেণ্ট ইয়াত আপোনালোকে গামবুৱা সাৰ্টিফিকেট এখন আপলোড কৰিলেও হৈ যাব ইয়াৰ পিছত আপোনালোকে দেখা পাই আছে 7 নেক্সট সো 7 নেক্সটত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকৰ সকলোবোৰ ডিটেইলছ চেক কৰি ল'ব এবাৰ যদি কিবা ভুল হৈছে টাইপ কৰোঁতে তেতিয়াহলে আপোনালোকে ইয়াত তলত দেখা পাব এডিট বুটাম সো এডিটত ক্লিক কৰি পেলাই আপোনালোকে সকলোবোৰ ডিটেইলছ শুদ্ধ কৰি ল'ব তাৰ পিছত দেখা পাব মেক পেমেন্ট সো মেক পেমেন্টত ক্লিক কৰিব মেক পেমেন্টত ক্লিক কৰাৰ পিছত আপোনালোকে পেমেন্ট কৰিব লাগিব আৰু ভিডিওটো সম্পূৰ্ণ চাব বহুতো ভিউৱাৰ্ছে পেমেন্ট কৰা সময়ত কিছুমান অসুবিধা পায় যেনে বেংকৰ একাউণ্টৰ পৰা পেমেন্টটো কটা কৰিছে কিন্তু ইয়াত আপোনালোকৰ যিখন একনলেজমেন্টখন লাভ নকৰে সো ভেৰিফাই কেনেকৈ কৰিব লাগে হেতু কথা নেজানে অলৰেডি মই ভিডিও বনাই ৰাখিছো আপোনালোকে যদি ভিডিওটো চোৱা নাই তেতিয়াহলে মই লিংকটো ডেসক্ৰিপচনত দি ৰাখিছো আপোনালোকে সেই ভিডিওটো চাই ল'ব আৰু ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব তলত দেখা পাব পেমেন্ট গেটৱে সো পেমেন্ট গেটৱেত ক্লিক কৰিব ইয়াৰ পিছত তলত ক্লিক কৰিব তলৰ অপচনটোত ক্লিক কৰাৰ পিছত এক্সিস ইজি পেত ক্লিক কৰিব তাইছত তলত এগ্ৰি বুটামটোত ক্লিক কৰি পেলাই প্ৰসিড টু পেমেন্টত ক্লিক কৰি দিব প্ৰসিড টু পেমেন্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা অপচন আহিব ইয়াৰ ৰেফাৰেন্স নাম্বাৰ এটা দিছে নোট কৰি ল'ব তাইছত ওকে বুটামটোত ক্লিক কৰিব ওকে বুটামত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে নেট বেংকিং ইউপিআই বা ডেবিট কাৰ্ডৰ জৰিয়তে পেমেন্ট কৰিব পাৰিব সো মই ইউপিআই আইডি দি পেমেন্টটো কৰিম সো ওপৰত এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন দেখা পাই আছে আপোনালোকে তাত আপোনালোকে টিক মাৰ্ক দিব ইয়াৰ পিছত আপোনালোকৰ যেটো ইউপিআই আইডি নাম্বাৰ হয় সেই ইউপিআই আইডি নাম্বাৰটো ইয়াত আপোনালোকে এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত কেপচাটো ভেৰিফাই কৰিব ইয়াৰ পিছত আপোনালোকে পেমেন্টত ক্লিক কৰিব কমপ্লিট পেমেন্টত আপোনালোকে যেটো ইউপিআই আইডি দিছিলে সেই এপ্লিকেশনটো ওপেন কৰিব এপ্লিকেশনটো ওপেন কৰাৰ পিছত নটিফিকেশন বাৰত আপোনালোকে এটা নটিফিকেশন লাভ কৰিব আৰু যেটো পেমেন্ট হয় পেমেন্টটো আপোনালোকে কমপ্লিট যেতিয়া কৰিব কমপ্লিট কৰাৰ পিছতে পেজটো অটোমেটিক ৰিডাইৰেক্ট হ'ব ইয়াত আপোনালোকে একো কৰিব নালাগে ইয়াত আপোনালোকৰ সাকসেসফুল দেখাব আৰু সাকসেসফুল দেখুৱাৰ পিছতে ঠিকৱা ধৰণৰ এটা ইন্টাৰফেস আহিব আৰু ইয়াত আপোনালোকে দেখা পাইছে এপ্লিকেশন নাম্বাৰ নাইবা ৰেফাৰেন্স নাম্বাৰ আৰু ইয়াত আপোনালোকৰ সাৰ্ভিস নেম দেখা পাই আছে ইয়াৰ পিছত আপোনালোকৰ ডেটটো দেখাছে আৰু ষ্টেটাসটোত আপোনালোকে দেখা পাই আছে সাবমিট আৰু একচনত দেখা পাই আছে আপোনালোকে একনলেজমেন্ট সো একনলেজমেন্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এখন একনলেজমেন্ট আহিব আৰু একনলেজমেন্টখন আপোনালোকে সেভ কৰি ৰাখিব পাৰে নাইবা যিজন ব্যক্তিয়ে আপোনালোকৰ ওচৰত আহি পেলাই আবেদন কৰিছিল তেখেতক এই একনলেজমেন্টখন প্ৰিন্ট আউট কৰি দিবলৈ পাৰিব আৰু এই সাৰ্টিফিকেটখন আপোনালোকে 15 দিনৰ ভিতৰত আপোনালোকে লাভ কৰিব সো আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো ভাল লাগিছে লাইক শেয়াৰ কৰিবলৈ নেপাহৰিব আজিলৈ ইমানে ধন্যবাদ